सौर শক্তি জৰিয়তে বিদ্যুত উৎপাদনৰ লগতে ৰাইজেও লাহে লাহে নিজৰ যান বাহন সমূহ ইলেক্ট্ৰিকেলৈকে পৰিৱৰ্তন কৰিব লাগিব। যোৱা এটা বছৰত আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমগুৰিত আমি 75 মেগাৱাট সৌর শক্তিৰ প্ৰকল্প আৰম্ভ কৰিলোঁ। যোৱা কালি আমি উদালগুৰিত 25 মেগাৱাট সৌর শক্তি সম্পন্ন আন এটা আমি উৎপাদনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলোঁ। আজি বকুত আমি আৰু 25 মেগাৱাট সংযোজন কৰিলোঁ। ইয়াৰ লগে লগে শিলচৰ আৰু নগাঁওতো অহা এমাহৰ ভিতৰত আমি আৰু 50 মেগাৱাট আমি নতুনকৈ বিদ্যুৎ সৌর শক্তিৰ জৰিয়তে লবৰ বাবে আৰম্ভ কৰিম। এই বছৰত আমি নেইভেলি লিগনাইট কৰ্পোৰেশ্যন, সতলাজ জিলাম পাৱাৰ কৰ্পোৰেশ্যন এই ধৰণৰ ভাৰত চৰকাৰৰ সংস্থাবিলাকৰ সৈতে লগ লাগি অসমত প্ৰায় 3000 মেগাৱাটতকৈও বেছি বিদ্যুৎ শক্তি সৌৰ বা সূৰ্যৰ পোহৰৰ পৰা আমি আহৰণ কৰিব খুজিছোঁ। অসমখনক আমি এটা সেউজীয়া শক্তিৰ নতুন ভাণ্ডাৰ হিচাপে নিৰ্মাণ কৰিব খুজিছোঁ। মই আশা কৰোঁ যে আমাৰ অসমৰ ৰাইজে ইয়াত সহযোগিতা কৰিব। সৌর শক্তি জৰিয়তে বিদ্যুৎ উৎপাদনৰ লগতে ৰাইজেও লাহে লাহে নিজৰ যান বাহন সমূহ ইলেক্ট্ৰিকেলৈকে পৰিৱৰ্তন কৰিব লাগিব।